বিগ ব্যাং অথবা মহানাদ, এই পৰ ঘটনাৰ পাছত বিশ্ব ব্ৰহ্মাণ্ডৰ সৃষ্টি কেনেকৈ হৈছিল, কেনেকৈ এই তাৰকামণ্ডলীসমূহৰ সৃষ্টি হৈছিল, আমাৰ নক্ষত্ৰ সূৰ্য, আমি বসবাস কৰা গ্ৰহ পৃথিৱী কেনেকৈ সৃষ্টি হৈছিল জানিবৰ বাবে সকলোৰে মন যায়। সেয়েহে এই সকলো প্ৰশ্নৰ উত্তৰ বিচাৰি বিজ্ঞানীসকলে তৈয়াৰ কৰি উলিয়ালে জেমছ ৱেব টেলিস্কোপ। আহক আজি এই জেমছ ৱেব টেলিস্কোপৰ বিষয়ে কিছু কথা জানো। জেমছ ৱেব টেলিস্কোপ হৈছে এতিয়ালৈকে মহাকাশত সংস্থাপিত আটাইতকৈ ডাঙৰ আলোক দূৰবীক্ষণ যন্ত্ৰটো। ই দৃশ্যমান পোহৰৰ লগতে অৱলোহিত ৰশ্মিৰ তৰংগও ধৰিব পাৰে, যাৰ সহায়ত বহু দূৰত থকা আৰু সাধাৰণ দূৰবীক্ষণেৰে নেদেখা মহাজাগতিক বস্তু ই অতি সহজতে ধৰা পেলাব পাৰে। আমেৰিকাৰ মহাকাশ সংস্থা নাছা, ইউৰোপৰ ESA, কানাডাৰ CSA আদি বহুকেইখন দেশৰ বিজ্ঞানীৰ সহযোগত এই টেলিস্কোপটি তৈয়াৰ কৰি উলিওৱা হৈছিল। ২০২১ চনৰ ডিচেম্বৰ মাহত ইয়াক উৎক্ষেপণ কৰা হৈছিল। From a tropical rainforest to the edge of time itself, James Webb begins a voyage back to the birth of the universe. Punching a hole through the clouds, 20 seconds into the flight, good pitch program reported. আৰু 2022 চনৰ জানুৱাৰী মাহত ইয়াৰ কক্ষপথ অৰ্থাৎ L2 পইণ্টত ইয়াক সংস্থাপিত কৰা হৈছিল। L2 কক্ষপথ বা লেভৰেজ পইণ্ট কি, সেই বিষয়ে সবিশেষ জানিবৰ বাবে আমাৰ আনটো ভিডিঅ' চাবলৈ নাপাহৰিব। ভিডিঅ'টোৰ লিংক ডেছক্ৰিপশ্যনত দিয়া আছে। 18খন সোণৰ সৰভুজাকৃতিৰ দাপোনেৰে নিৰ্মাণ কৰা এই টেলিস্কোপটোৰ আকাৰ দীঘে প্ৰায় 70 ফুট আৰু বহলে প্ৰায় 47 ফুট। অনুমান লগাবৰ বাবে মানুহ এটাৰ লগত যদি আমি তুলনা কৰি চাওঁ তেতিয়া এনেধৰণৰ দেখিম। বহুকেইটা বৈজ্ঞানিক সঁজুলি এই টেলিস্কোপটোত অন্তৰ্ভুক্ত হৈ আছে যদিও ইয়াৰ মূল আকৰ্ষণ বিশালকায় প্ৰতিফলক দাপোনখন আৰু তাপ ঢাল বা হিট শিলখন, যি ই টেলিস্কোপৰ সঁজুলিসমূহক সূৰ্যৰ পোহৰৰ পৰা ৰক্ষা কৰি থাকে আৰু ইয়াৰ উষ্ণতা প্ৰায় -223.2°C মানত ধৰি ৰাখে, যাৰ ফলত ইয়াত থকা সঁজুলিসমূহ বেয়া নোহোৱাকৈ থাকে। জেমছ ৱেব স্পেচ টেলিস্কোপৰ সমগ্ৰ তৈয়াৰৰ প্ৰণালীটোত উৎক্ষেপণলৈকে মুঠ খৰচৰ পৰিমাণটো হ'ল প্ৰায় $10 বিলিয়ন। আমাৰ তুলনাত বহুত টকা, যদিও এনেধৰণৰ ব্যয়বহুল প্ৰকল্প নাছায়ে সঘনাই হাতত লৈ থাকে। জেমছ ৱেব স্পেচ টেলিস্কোপক লৈ বিজ্ঞানী মহলৰ বহুত সপোন আছে। বৰ্তমান সময়ৰ পৰা 13.5 বিলিয়ন বছৰৰ আগতে আমাৰ ব্ৰহ্মাণ্ডৰ অৱস্থাৰ কথা এই টেলিস্কোপৰ সহায়ত পৰ্যবেক্ষণ কৰিব পাৰি। টেলিস্কোপৰ সহায়ত 13.5 বিলিয়ন আগৰ সময়ৰ কথা আমি কেনেকৈ গম পাম? এইটো টেলিস্কোপ নে টাইম মেচিন? জেমছ ৱেব স্পেচ টেলিস্কোপ এটা টেলিস্কোপ নে ই কেনেদৰে টাইম মেচিনৰ দৰে কাম কৰে, কেনেকৈ আমি বহু বছৰৰ আগত, বিলিয়ন বছৰৰ আগত ব্ৰহ্মাণ্ডৰ অৱস্থা কেনেকুৱা হৈ আছিলে আমি চাব পাৰোঁ, সেই বিষয়ে আমি ইয়াৰ পৰৱৰ্তী ভিডিঅ'টো লৈ আহিম আপোনালোকৰ ওচৰলৈ। আজিলৈ আহোঁ, ধন্যবাদ। এনেধৰণৰ বিজ্ঞানৰ আকৰ্ষণীয় কথাবিলাক জানিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ নাপাহৰিব কিন্তু, আৰু লগতে সেই কাষত থকা বেল আইকনটো দবাই ৰাখিব।